নমস্কাৰ ইভেট চালা ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জৰীপ কলিতা সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ টি ডি চি ফাইনেল ছেমিষ্টাৰৰ যি পৰীক্ষা অনলাইন মাধ্যমত অনুষ্ঠিত হৈ আছে তাৰ যি এনচাৰ স্ক্ৰিপ্ট আছে, এনচাৰ স্ক্ৰিপ্টসমূহ পি ডি এফ ফাইল বনাই বহুতে আপলোড কৰিব পৰা নাই, বহু এৰৰ দেখাই আছে। গতিকে পি ডি এফ ফাইলটো কিয় আপলোড হোৱা নাই আৰু ভুল ক'ত হৈ আছে সেই সকলোবিলাকৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বিলাকে লৈ আহি থাকোঁ। এতিয়া আহক মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, আপোনালোকে যেতিয়া এনচাৰ স্ক্ৰিপ্টসমূহ লিখি আপোনালোকে কি কৰিব লাগে, পি ডি এফ বনাব লাগে, পি ডি এফ বনাব লাগে, পি ডি এফ ফৰ্মেট এটা বনাব লাগে। অৰ্থাৎ আপোনালোকৰ যদি দস্তাবেজত লিখিছে তেতিয়াহ'লে আপোনালোকে দহটা পি ডি এফো বনাব পাৰে, নহ'লে এই দহটা ফাইল লগলগাই এটা পি ডি এফো বনাব পাৰে। বুজি পাইছে চাগে মই কি ক'ব বিচাৰিছোঁ। তাৰপিছত এতিয়া কথাটো হৈছে আপোনালোকৰ যি পি ডি এফ ফাইল আছে, পি ডি এফ ফাইলটো আপোনালোকে ৰিনেম কৰিব লাগে, পি ডি এফ ফাইলটো আপোনালোকে ৰিনেম কৰিব লাগে। আপোনালোকৰ যি ৰেজিষ্টাৰ নাম্বাৰ আছে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু আপোনালোকৰ যি ছাবজেক্ট কোড আছে, ছাবজেক্ট কোডটোৱে, এই দুটাৰ সহায়ত আপোনালোকৰ যি এনচাৰ স্ক্ৰিপ্ট আছে, এনচাৰ স্ক্ৰিপ্টটো পি ডি এফ বনোৱা হোৱাৰ পিছত এইটো নামেৰে আপোনালোকে ৰিনেম কৰি ল'ব লাগিব। মেইন প্ৰব্লেমটো ইয়াত আহি আছে, অৰ্থাৎ যি ৰিনেম আছে ৰিনেমত প্ৰব্লেমটো আহিছে। অৰ্থাৎ আপোনালোকে যেতিয়া ৰিনেম কৰে, ধৰক মই উদাহৰণ উঠাইছোঁ, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকৰ 107111111 এইটো, তাৰপিছত আপোনালোকে ছাবজেক্ট কোডটো দিব লাগিব। অৰ্থাৎ ইয়াত আপোনালোকে এটা স্পেচ দিলে, দি কিনে ধৰক জিঅ'গ্ৰাফি হয় তেতিয়াহ'লে আপোনালোকে ছাবজেক্ট কোড দিলে জি জি ৱাই, যদিহে মেজৰ হয় তেতিয়াহ'লে এম দিব, আৰু যদিহে জেনেৰেল হয় তেতিয়াহ'লে জি দিব, যিটো হয় সেইটো দিব। গতিকে যদিহে এনেকৈ আপোনালোকে বনায় তেতিয়াহ'লে আপোনালোকৰ যি ফাইল আছে ফাইলটো আপলোড হৈ যাব, তাত কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয়। কিন্তু মেক্সিমাম ষ্টুডেণ্টে কি কৰিছে, প্ৰথমতে লিখিছে ৰেজিষ্ট্ৰেশ্যন লিখিছে, লিখি কিনে ইয়াত এটা ডট দিছে, দি ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিছে, দি তাৰপিছত তেওঁলোকে পেপাৰ কোড লিখিছে বা ছাবজেক্ট কোড লিখিছে, ছাবজেক্ট কোডটো লিখি কিনে আকৌ ডট দিছে, দি কিনে জি জি ৱাই জি হয় ছাবজেক্ট কোডটো সেইটো দিছে। ইয়াৰ কাৰণে তোমালোকৰ যে আপলোড হ'ব লাগে আছে আপলোড হোৱা নাই। নেক্সট তোমালোকক মই আৰু এটা কথা কওঁ, যে যদিহে তোমালোকে ডট ইউজ কৰা, অৰ্থাৎ ডট পি ডি এফটো থাকিবই, মাজতে যদি ধৰা মই উদাহৰণ এটা দিছোঁ, জি জি ৱাই তোমালোকৰ 6.1 আছিল, তোমালোকে যদি 6.1 লিখা তেতিয়াহ'লে তোমালোকৰ যি ফাইল আছে ফাইলটো আপলোড হোৱাৰ আশা কম থাকে, তেতিয়া এৰৰ আহে, কাৰণ তোমালোকে ইয়াত ডট ইউজ কৰিছে। অৰ্থাৎ তোমালোকক যেনেকৈ আপলোড কৰিব দিছে ইউনিভাৰ্চিটিয়ে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ছাবজেক্ট কোডটো, সেই একে প্ৰক্ৰিয়াৰ সহায়ত তোমালোকে ৰিনেম কৰিব লাগিব। ৰিনেম কৰি তোমালোকৰ যি ফাইল আছে ফাইলটো যিমান পাৰা সিমান কমলৈকে আনিবা। মই বিচাৰোঁ তোমালোকৰ যি ফাইল আছে ফাইলটো 4 MB তলত থাকক, ইয়াৰ ওপৰত যদি যায় তেতিয়াও আপলোড নহয়। গতিকে আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হৈছা। যদি ভিডিঅ'টো ভাল পোৱা তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা, যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। তোমালোকৰ মনত যদি এতিয়াও কিবা প্ৰশ্ন আছে তেতিয়াহ'লে কমেণ্ট কৰি সুধিব পাৰা। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় মাৰিব বিচাৰিছোঁ। ধন্যবাদ। জয় আহোম।